Namaskar, Motpol. Railway Porikat Hongotito Onyome Zukarise, Bihar Aru Utorpotik. Zolisia Tire, Raspot Haru Rail. Conrajo Dibohordine Hazar Hazar Potibadi Hikarti Potibad Utal, Durejo. Poitis Hazar Pot, Aru Ekuti Posislak Porikarti. Tarmazot Hikarti of Izuk, Boyabo Onyom Hongotito Hose, Railway Porikat. Bihar Aru Utorpotekor Hobike Kobolu Hizu, the CrossCurrent Tekot. এই দৃশ্য বিহারৰ গয়া ষ্টেচনৰ প্ৰতিবাদী শিক্ষাৰ্থীয়ে জ্বলাই দিছে এখন ৰেল খুম্বাৰৰ পৰা বিহারত আৰম্ভ হৈছিল প্ৰতিবাদ হাজাৰ হাজাৰ প্ৰতিবাদী শিক্ষাৰ্থীৰ প্ৰতিবাদে খুম্বাৰে ধাৰণ কৰে ভয়াবহ হিংসাত্মক পৰিস্থিতি এবাৰ চাই লওক আন এটা ভিডিঅ এই ভিডিও উত্তর প্রদেশৰ বিহাৰৰ সমান্তৰালভাৱে উত্তৰ প্রদেশতো সংঘটিত হৈছে হিংসাত্মক প্ৰতিবাদ উত্তৰ প্রদেশৰ প্ৰয়াগৰাজৰ এই ভিডিঅত আৰক্ষী বাহিনীয়ে শিক্ষার্থীৰ ৰুমৰ দৰজা আৰু খিৰিকী ভাঙি ভিতৰলৈ হুমাই শিক্ষার্থীক লাঠি চার্জ কৰা দেখা গৈছে উত্তৰ প্ৰদেশ আৰক্ষীয়ে হিংসাত্মক কাৰ্যকলাপ সংঘটিত কৰাৰ পৰিকল্পনা কৰাৰ অপৰাধত ইতিমধ্যে তিনিজন শিক্ষার্থী হ' 1000 অচিনাক্ত প্ৰতিবাদকাৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে কিন্তু হঠাৎ কিয় বিহাৰ আৰু উত্তৰ প্ৰদেশত সংঘটিত হ'ল ভয়াবহ হিংসাত্মক প্ৰতিবাদ আগবঢ়াইছো সবিশেষ 2019 চনৰ ফেব্ৰুৱাৰী মাহত ৰেলৱে ৰিক্ৰুইটমেণ্ট বৰ্ডে এনটিচিপিৰ 35227 টা পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিছিল ইয়াৰে 10628 টা পদৰ যোগ্যতা আছিল দাৰ্দক উত্তীৰ্ণ আৰু 24000 পদৰ ন্যূনতম যোগ্যতা আছিল স্নাতক উত্তীৰ্ণ এই 35000 পদৰ বাবে আবেদন কৰিছিল প্ৰায় 1,25,00,000 শিক্ষাৰ্থী তথা চাকৰি প্ৰত্যাশী 2019 চনৰ ফেব্ৰুৱাৰীত প্ৰকাশ কৰা বিজ্ঞাপন অনুসৰি ইয়াৰ প্ৰথম পৰ্যায়ৰ পৰীক্ষা অনুষ্ঠিত হোৱাৰ কথা আছিল পৰৱৰ্তী ছেপ্টেম্বৰ মাহত কিন্তু বিশেষ কাৰণত পিছুৱাই দিয়া হল 2020 চনৰ মাৰ্চ মাহলৈ ইয়াৰ পিছত কোভিডৰ পৰিপ্ৰেক্ষিতত পৰীক্ষা পুনৰ পিছুৱাই দিয়া হল অবহেকত 2020 চনৰ ডিসেম্বৰ মাহৰ পৰা 2021 চনৰ জুলাই মাহৰ ভিতৰত সাতটা পৰ্যায়ত অনুষ্ঠিত হল কম্পিউটাৰ বেছ টেষ্ট 1ৰ পৰীক্ষা আৰু ফলাফল ঘোষণা হল বিগত 14 আৰু 15 জানুৱাৰী 2017 চনৰ ৰেলৱে নিযুক্তি প্ৰক্ৰিয়াত প্ৰথম পৰ্যায়ৰ পৰীক্ষাৰ পিছত দ্বিতীয় পৰ্যায়ৰ বাবে মুঠ খালী পদৰ 15 গুণ পৰীক্ষাৰ্থীক নিৰ্বাচিত কৰা হৈছিল কিন্তু এবাৰ প্ৰথম পৰ্যায়ৰ পৰীক্ষাৰ পিছত দ্বিতীয় পৰ্যায়ৰ পৰীক্ষাৰ বাবে মুঠ খালী পদৰ 20 গুণ পৰীক্ষাৰ্থীক নিৰ্বাচিত কৰাৰ ব্যৱস্থা কৰা হৈছিল সেই অনুসৰি 35000 পদৰ বাবে অনুষ্ঠিত পৰীক্ষাত প্ৰথম পৰ্যায়ৰ পিছত দ্বিতীয় পৰ্যায়ৰ বাবে 7 লাখৰো অধিক পৰীক্ষাৰ্থীক নিৰ্বাচিত কৰিব লাগিছিল কিন্তু বাস্তৱত 35277টা পদৰ বাবে অনুষ্ঠিত পৰীক্ষাত দ্বিতীয় পৰ্যায়ৰ বাবে নিৰ্বাচিত কৰা হল কেৱল 384000 পৰীক্ষাৰ্থী বিহাৰ আৰু উত্তৰ প্ৰদেশত সূচনা হোৱা এই হিংসাত্মক প্ৰতিবাদৰ মুখ্য কাৰণ এয়া ৰেলৱে বিভাগে বঞ্চনা আৰু অনিয়ম সংঘটিত কৰাৰ বিৰোধিতাৰে সোমবাৰৰ পৰা বিহাৰত আৰম্ভ হয় হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ ৰেলপথ অৱৰোধ কৰি সাব্যস্ত কৰাৰ প্ৰতিবাদে বুধবাৰে ৰূপ লয় ভয়াবহ পৰিস্থিতি গণৰাজ্য দিৱসৰ দিনাই গয়াত এখন ৰেল জ্বলাই দিয়ে প্ৰতিবাদকাৰী হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ প্ৰতিবাদৰ পিছত 25 জানুৱাৰীত এক স্পষ্টীকৰণ মুকলি কৰি প্ৰতিবাদকাৰীক জীৱনৰ বাবে ৰেলৱেৰ চাকৰি নাপাব বুলি সকীয়নি দিছিল ৰেল মন্ত্ৰালয় বিবৃতিত কোৱা হৈছিল যে প্ৰতিবাদৰ ভিডিঅ' বিশেষ সংস্থাৰ দ্বাৰা পৰীক্ষা কৰা হ'ব তাৰ দ্বাৰা হিংসাত্মক কাৰ্যত লিপ্তসকলক চিনাক্ত কৰা হ'ব তেওঁলোক ভৱিষ্যতে ৰেলৱে চাকৰিৰ বাবে আজীৱন বঞ্চিত হ'ব পাৰে কিন্তু পৰৱৰ্তী সময়ত শিক্ষাৰ্থীৰ দাবীৰ প্ৰতি লক্ষ্য ৰাখি ৰেলৱে বিভাগে গঠন কৰি দিছে এখন 5-জনীয়া কমিটি আনহাতে 15 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব লগা কম্পিউটাৰ বেছ টেষ্ট 2ৰ পৰীক্ষা পিছুৱাই দিছে বিভাগীয় কৰ্তৃপক্ষই বিহাৰ আৰু উত্তৰ প্ৰদেশৰ শিক্ষাৰ্থীৰ প্ৰতিবাদক লৈ এতিয়া চৰকাৰক তীব্ৰ সমালোচনা কৰিছে বিৰোধী উত্তৰ প্ৰদেশত শিক্ষাৰ্থীৰ কোঠাত সোমাই আৰক্ষীয়ে প্ৰহাৰ কৰা ঘটনাক লৈ যোগী আদিত্যনাথ চৰকাৰক তীব্ৰ সমালোচনা কৰিছে বিৰোধীয়ে উল্লেখনীয় যে বিভিন্ন বিভাগৰ পৰীক্ষাত সংঘটিত ব্যাপক অনিয়মক লৈ ইতিমধ্যে উত্তৰ প্ৰদেশত প্ৰবল জনমত গঠন হৈছে শেহতীয়াকৈ ৰেলৱে নিযুক্তিৰ পৰীক্ষাৰ্থীৰ প্ৰতিবাদে আগন্তুক নিৰ্বাচনত প্ৰভাৱ পেলোৱাটো নিশ্চিত
প্রিয় দর্শক আমার অনুসন্ধানমূলক সাংবাদিকতা অব্যাহত রাখিবৰ বাবে খবৰ সঠিক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াই যাবৰ বাবে আপোনালোকৰ সহযোগিতাৰ একান্তই প্ৰয়োজন আমাক আৰ্থিকভাৱে সহযোগ কৰিবলৈ আমাৰ ফেচবুক পেজত থকা সাবস্ক্রাইব বাটনটো ক্লিক কৰক আৰু সংবাদ মাধ্যমক স্বতন্ত্ৰ কৰি ৰখাত সহায় কৰক ধন্যবাদ